কবিতাৰ শিৰোনামা মা। আবৃত্তিকাৰ শ্ৰী বাস্তৱ বৰুৱা, ৰচক শ্ৰী বাস্তৱ বৰুৱা। এটা বৰ্ণৰ এটা শব্দ, মা মমতাৰ চিন। মা নামেই সৰলতা, মমতাৰ আন এটা নাম হৈছে মা। মা, তোমাৰ যোগেদিয়ে দেখিলোঁ এই সুন্দৰ মেদিনী। তোমাৰ নিচুকনি গীতৰ সুৰেদিয়ে পাৰ কৰিলোঁ বহুতো ৰাতি। মা, তোমাৰ মনত আছেনে, তুমি যে মোক শিয়ালিয়ে গীতটো শুনাইছিলা? তুমি নিজে নুশুই মোক খুৱাইছিলা। তুমি মোৰ কথা ভাবোঁতে নিজৰ কথা ভাবিবলৈ পাহৰিয়ে গৈছিলা। মা, তুমিয়েই মোক সপোন দেখিবলৈ শিকালা, জীৱন পথত আগবাঢ়িবলৈ প্ৰেৰণা দিলা। তুমি কোৱা সাধুবোৰে মোক আজিও ৰিঙিয়াই মাতে সেই শৈশৱৰ দিনবোৰলৈ। মা, তুমিয়েই মোৰ গুৰু, তুমিয়েই মোৰ ভগৱান, তুমিয়েই মোৰ সকলো। মা, মমতাৰ আন এটা নাম।